ডকমুকা কাণ্ডৰ মাষ্টাৰ মাইণ্ড আলফা গ্ৰেপ্তাৰ, ভেলৌঘাটৰ বেগাঁৱৰ জালত পৰিল কুখ্যাত অপৰাধীটো। পিছত চাৰি গাঁৱত বস্তি এইজনী মানুহ ফোন মাৰিছিলে, গাড়ীটো ৰখাই দিব, এনেকুৱা কৈছিলখিনি গাড়ীটো ৰখাই দিছে, ৰখাই দিয়া মানুহটো কুখ্যাত অপৰাধী আলফা ওৰফে আলফা জছ টিমুঙৰ বাবেই আঠজনৰ অভিশপ্ত নিশা প্ৰাণ হেৰুৱালে নীলোৎপল আৰু অভিজিতে। আলফা জছ টিমুঙক গ্ৰেপ্তাৰৰ পাছতেই সঁচা প্ৰমাণিত হ'ল আৰক্ষীৰ সন্দেহ। প্ৰথমে কান্থি লাংছত দুইৰে সৈতে কাজিয়া কৰিছিল আলফা জছে। পৰিস্থিতি বেয়ালৈ যোৱাত নীলোৎপল আৰু অভিজিতে সেই স্থান ত্যাগ কৰাৰ পাছতেই ফোনযোগে ৰাইজক উচতাইছিল আলফা জছে। উভতি গুচি আহিলে আৰু, কাজিয়া পেচাল তেনেকুৱা আকৌ নকৰিলে, তেওঁলোকে বোলে ইয়াত আৰ্গুমেণ্ট কৰি আকৌ লাভ নাই বুলি তেওঁলোক গুচি আহিলে। অহা স্বত্বেও ল'ৰাজনে হেনো জনাই দিলে যে এই দুটাই কিডনেপ কৰিছে। এইখিনি আলফা জছে বিয়পোৱা উৰা বাতৰিত বিভ্ৰান্ত ৰাইজে পাঞ্জুৰি তিনিআলিত গাড়ীৰে সৈতে আবদ্ধ কৰিছিল নীলোৎপল আৰু অভিজিতক। বিভিন্ন উৰা বাতৰিৰে উত্তেজিত কৰি আলফা জছে নীলোৎপল আৰু অভিজিতৰ ওপৰত আৰম্ভ কৰিছিল অত্যাচাৰ। আলফা জছক দেখি ৰৈ থকা নাছিল নৰপিশাচৰ দল। নিশা 8:42 পাঞ্জুৰি তিনিআলিত আৰক্ষীৰ উপস্থিত হোৱাৰ পাছতেই সুযোগ বুজি পলায়ন কৰিছিল আলফা জছ টিমুঙে। তাৰ পাছত চাৰিদিনে পলাতক হৈ আছিল আলফা। ঘটনাৰ দুদিন পাছতে আৰু 9 অভিযুক্তসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে আলফা জছৰ পিতৃ আনাছ টিমুঙক। কিন্তু প্ৰতিদিনে ঠাই সলাই থকাৰ বাবেই পিতৃৰ ভাষ্যৰ পাছতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল আলফাক। অৱশেষত গোপন সূত্ৰৰ পমখেৰি মঙলবাৰে নিশা ভেলৌঘাটৰ বেগাঁৱৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে আলফাক। গোটেইখিনি এতিয়ালৈকে ইনভেষ্টিগেশ্যন হোৱা নাই, জাষ্ট পাইছে আৰু ল'ৰাটোক আমাৰ আজি আগবেলা। আলফাৰ গ্ৰেপ্তাৰৰ লগে লগেই 28টালৈ বৃদ্ধি পালে ডকমকা কাণ্ডত গ্ৰেপ্তাৰ কৰা অভিযুক্তৰ সংখ্যা। কেৱল নীলোৎপল আৰু অভিজিতেই নহয়, আন কেইবাটাও হত্যাকাণ্ডত জড়িত আলফা জছ টিমুং। 2012 দুজনক হত্যা কৰিছিল আলফাই। UPDSৰ সদস্য সজাই নৃশংসভাৱে হত্যা কৰিছিল যুৱক দুজনক। কেৱল সেয়াই নহয়, 2014 মিথু দাস নামৰ আন এজন যুৱককো হত্যা কৰিছিল কুখ্যাত আলফাই। এগৰাকী কাৰ্বি সম্প্ৰদায়ৰ যুৱতীক বিয়া কৰোৱাৰ বাবেই হত্যা কৰিছিল ডেন গাঁৱৰ মিথু দাসক। এনেদৰেই কেইবাটাও হত্যাকাণ্ড সংঘটিত কৰি দিনে দিনে বেপেৰুৱা হৈ উঠিছিল আলফা জছ টিমুং। সম্প্ৰতি আৰক্ষীয়ে মাৰাথন জেৰা চলাইছে ডকমকা কাণ্ডৰ মাষ্টাৰ মাইণ্ড আলফা জছ টিমুঙক। আমি জনা মতে তেওঁ অন্য এটা হত্যাকাণ্ডতো জড়িত আছিল বুলি তেওঁ কেছ এটা আছে। এই জেৰাতে স্পষ্ট হ'ল নীলোৎপল আৰু অভিজিত হত্যাৰ সকলো তথ্য। হাওৰাঘাটৰ পৰা গৌতম সূত্ৰধৰ সহযোগত কেমেৰা পাৰ্চন মনোজ দৰাৰ সৈতে অগ্নিভ গগৈ, News 18, অসম নৰ্থ ইষ্ট।